পিতা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি একনেস্টার কহিয়ে মুহাসো কো অলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামর এক্সপার্ট কুরকুরে খুল যায় তো ফ্যামিলি বান যায় আর ইনো তুমি দৌড়িব লাগিব, তুমি বহু দূৰ দৌড়িব লাগিব। তোমাক লৈ মোৰ কিমান আশা তুমি জানো নাজানা? বাপা, তুমি কি কৈছা মই একো বুজি পোৱা নাই। মানে আজিকালি চাকৰি পোৱাটো কিমান কষ্টৰ কথা সেইটো সকলোৱে জানে, আৰু মই একো কষ্ট নকৰাকৈ যে চাকৰিটো পাইছোঁ সেইটো মোৰ লাগ বুলিয়ে ক'ব লাগিব। চাকৰিটো ইয়াতে হোৱা হ'লে মই একো চিন্তা নকৰাকৈ জইন কৰিলোহেঁতেন, কিন্তু এতিয়া ডিব্ৰুগড়ত হোৱাৰ কাৰণেহে চিন্তা কৰিবলগীয়া হৈছে। কি কথা নকয় কিয়? হেৰি, মানে আপোনালোকৰ দেৱুই? দেৱু? দেৱুৰ কি হৈছে? কি, আনন্দ দত্তৰ ছোৱালীজনীক লৈ গৈছে বোলে? ছোৱালী লৈ গৈছে? কলৈ লৈ গৈছে? তাইৰ লগত তাৰবোৰে কিবা বুজাবুজি আছে, আজি তাক লৈ গ'ল। এইবিলাক আপুনি কি কৈছে হাজৰিকা? সি আজি চাকৰিত জইন কৰিবলৈ গৈছে ডিব্ৰুগড়। কিন্তু আনন্দ দত্তৰ ছোৱালীক সি লৈ যোৱাটো সঁচা কথা। আনন্দ দত্ত জ্বলি পকি আছে, কোন সময়ত আপোনাৰ ঘৰলৈ আহি একো ঠিক নাই। এইবিলাক কি শুনিছো মই? আনন্দ দত্তৰ ছোৱালীৰ লগত তাৰ বুজাবুজি আছিল, আজি লগত লৈ গৈছে। আনন্দ দত্ত জ্বলি পকি আছে, আমাৰ ঘৰলৈ আহিব, এইবিলাক আপুনি কি কথা কৈছে হাজৰিকা? আপোনালোকে এইবিলাক কথা কি একোৱে গম নাপায়? পাইছিলো, মই আগতেই গম পাইছিলো। এনেকুৱা যে কিবা এটা হ'ব মই আগতেই গম পাইছিলো। হল বুলি ল'ৰাক ইমান মৰম কৰে? মৰম কৰি কৰি তাক মূৰৰ ওপৰত উঠাই ল'লে। নহ'লে কি ইমান ডাঙৰ সাহস কৰিব পাৰেনে? মোৰ লগত থকা হ'লে কি ইমান ডাঙৰ সাহস কৰিব পাৰিলেহেঁতেন? তাক বুলিলে ইটো দিব সিটো দিব, এতিয়া পিছে কি হ'ল? মানুহৰ আগত নাক কাণ উলিয়াব নোৱাৰা অৱস্থা। ল'ৰাও ঘূৰাই পাওঁ নে নাপাওঁ ঠিক নাই। আনন্দ দত্তৰ ছোৱালী সুদা এৰিব আনন্দ দত্তই? মোৰ ল'ৰাৰ যদি কিবা এটা হয় নহয় মই কাকো সোধাই নেৰিম, কাকো সোধাই নেৰিম, মই কৈ থলো। কি ফোন চুইচ অফ? ভুল নম্বৰ লগাইছে চাগে। আকৌ লগোৱা, আকৌ লগোৱা ফোনটো। নাম্বাৰটো দেখোন মোবাইলত ছেভ আছে। তুমি ভুলকৈ ছেভ কৰি থৈছা, যোৱা মোৰ ফোনটো আনা। এইটো দেখোন আপোনাৰে মোবাইল। সঁচা কথা এটা মানি ল'বলৈ আপুনি কিয় টান পাইছে? কেনেকৈ মানিলো? যিটো ল'ৰাৰ মুখত আজিলৈকে ছোৱালী এজনীৰ নাম শুনা নাই সেইটো ল'ৰাই ছোৱালীলৈ পলাই গৈছে বুলি ক'লে কোনে বিশ্বাস কৰিব? হে, বিশ্বাস নকৰিলে কেনেকৈ হ'ব? মানুহেতো আৰু মিছা কথা কোৱা নাই। আন বেলেগৰ ছোৱালী হোৱা হ'লে কথা বেলেগ আছিল। আনন্দ দত্তৰ ছোৱালী, আনন্দ দত্তৰ ছোৱালীৰ বিষয়ে এনেকুৱা মিছা বদনাম দিবলৈ কোনেও ইমান সাহস নকৰে। হিংসা, আচলতে মানুহবোৰৰ হিংসা হৈছে, সেইকাৰণে যিহকে পায় তাকে উলিয়াইছে। মোৰ ল'ৰাটোৱে কোনো কষ্ট নকৰাকৈ ভাল চাকৰি এটা পোৱা দেখি সকলোৰে হিংসা হৈছে। আপুনি যি নকলেও যি শুনিছে সেইটোৱে সঁচা কথা। তুমি তুমি কেনেকৈ এইটো কথা ক'ব পাৰিলাহে? মাকজনী হৈ যদি এনেকৈ এটা উৰা বাতৰি বিশ্বাস কৰা, আনে কিয় নকৰিব? মই বিশ্বাস এনে কৰা নাই, কাৰণ মই আপোনাৰ দৰে মৰমত অন্ধ হৈ যোৱা মানুহ নহয়। মুখেৰে একো কোৱা নাছিলোঁ যদিও তাক মই ঠিকেই চিনি পাইছিলোঁ। সি যে আমাৰ পৰা কিবা এটা লুকুৱাইছে মই ঠিক অনুমান কৰিব পাৰিছিলোঁ। আৰু আজি কিছুদিনৰ পৰা যে ঘৰখনত মাজে মাজে পইচা হেৰাই থাকে এইটো কথাও তাক মই সন্দেহ কৰিছিলোঁ। মনে মনে থাকা, উৰা বাতৰি এটা শুনি তুমি তাৰ কথা ইমান বেয়াকৈ ক'ব পৰা হ'লা? তোমাৰ যদি ইমান সন্দেহেই হৈছিল তেনেহ'লে মোক কোৱা নাছিলা কিয়? কিয় কোৱা নাছিলা? কাৰণ কোৱা হ'লেও আপুনি মানি নল'লেহেঁতেন। মানি মই এতিয়াও নলওঁ, কাৰণ মোৰ ল'ৰাই এনেকুৱা মান সন্মান হানি হোৱা কাম এটা কেতিয়াও কৰিব নোৱাৰে। মই আজিয়ে ডিব্ৰুগড়লৈ যাম, তাক লৈ আহিম, তেতিয়াই ওলাই পৰিব সঁচা কি মিছা।
দেৱজিতক কত লুকুৱাই থৈছে? কত লুকুৱাই থৈছে নকয় কিয়? আমি কত লুকুৱাই থলো? আপোনালোকেহে জানিব কত লুকুৱাই থৈছে। আমি এইবিলাক কথা একোৱে নাজানো, বিশ্বাস কৰক। চাওক, মই বেছি কথা কৈ বেয়া পাওঁ, মাত্ৰ এটা কথা কৈ থওঁ, মই কথাৰে নহয় কামেৰে দেখুৱা মানুহ। মই ইচ্ছা কৰা হ'লে আপোনালোক সকলোকে বান্ধি থানালৈ লৈ যাব পাৰিলোহেঁতেন, কিন্তু সেই কাম মই এতিয়াও কৰা নাই। মই ভদ্ৰভাৱেই আপোনালোকৰ ঘৰলৈ আহিছোঁ আৰু ভদ্ৰভাৱেই মোৰ সমস্যাটো সমাধান হোৱাটো মই বিচাৰোঁ। যিমান পাৰে সিমান সোনকালে দেৱজিতক মোৰ ওচৰত থিয় কৰাই দিলে আপোনালোক সকলোৰে বাবে মংগল। আজি সি মোৰ বুকুত কামুৰিবলৈ বিচাৰিছে। আজিলৈকে মোৰ বুকুত কামুৰিবলৈ কোনেও সাহস কৰা নাছিল, সি কৰিছে। গতিকে তাক মই সোধাই নাইও। মোৰ কথাখিনি নিশ্চয় ভালদৰে বুজি পাইছে। আজি ৰাতিৰ ভিতৰতে যদি দেৱজিতক মোৰ ওচৰলৈ নিনিয়ে, পিছত কিন্তু মোক বেয়া নাপাব। মই আহিলোঁ। মৰম কৰি কৰি মোৰ ল'ৰাটোক মূৰৰ ওপৰত উঠাই মোৰ মান সন্মান শেষ কৰিলে। তুমি এইবোৰ কি কথা কৈছা বিজয়? নিবলৈ বেয়া লাগিছে নহয়, কিন্তু মই যি কৈছো সঁচা কৈছো। ভাবিছে নেকি আপুনি যে সি মোৰ লগত থকা হলে এনেকুৱা এটা কাম কৰিব পাৰিলেহেঁতেন? নোৱাৰে, ইমান সাহস সি মোৰ লগত থাকিলে কেতিয়াও কৰিব নোৱাৰে। ইয়াৰ কাৰণে সি লাই পাই পাই এনেকুৱা কাম এটা কৰিবলৈ বাধ্য হ'ল। তেনেকৈ নক'বা বিজয়, মানুহজনে কি দুখ পাইছে তেওঁহে জানিছে। অথনিৰ পৰা মুখৰ মাত এটা মতা নাই। মোৰ সেইবোৰ চাই থাকিবলৈ সময় নাই। মোৰ শেষ কথা, আনন্দ দত্তই যদি মোৰ ল'ৰাৰ কিবা এটা অপকাৰ কৰে নহয়, মই কিন্তু কাকো সোধাই নেৰো। কাকো সোধাই নেৰিম, বেমাৰ দেখুৱাইছে। হেৰি হেৰি, চকু মেলকচোন। দেউতা উঠকচোন। কি হ'ল, কি চিন্তা কৰিছা? লোৱা, ঘৰৰ কথা ভাবিছা? দেউতাই চাগে বৰ দুখ পাইছে। মোৰ মা পাপায়ো কম দুখ পোৱা নাই। আমি বাৰু ভুল ডিচিশ্যন ল'লো নেকি বৰষা? হোৱাট ডু ইউ মিন? মানে মই তোমাৰ লাইফত অহাটোৱেই ভুল। অ' প্লিজ বৰষা, মই কি ক'ব বিচাৰিছোঁ সেইটো বুজিবলৈ যত্ন কৰা। বাট আমি ছিটুৱেশ্যনত পৰিহে এনেকুৱা এটা ডিচিশ্যন লৈছোঁ, সেইটো কথাওতো তুমি ভাবি চাব লাগিব। যদি মোক মোৰ মা পাপাই বুজি পালেহেঁতেন আৰু তোমাৰ ঘৰতো বুজি পালেহেঁতেন, তেতিয়া আমি এনেদৰে পলাই আহি ঘৰৰ এজনো মানুহ উপস্থিত নোহোৱাকৈ বিয়া, এতিয়া এনেকৈ ভাড়া ঘৰত সংসাৰ কৰিব নালাগিলহেঁতেন। কিন্তু বৰষা, মোৰ ঘৰততো গমেই নাপায়। গম পোৱা হ'লে চাগে আশাও যে কৰিছা আৰু তুমি। মানি লৈছোঁ, আমাৰ কথাবোৰ জনা হ'লে তোমাৰ দেউতাই মোৰ পাপাৰ নিচিনাকৈ আমাক আঁতৰাবলৈ নিবিচাৰিলেহেঁতেন। সেইবুলি তুমি ভাবা নেকি আমাক আজিয়েই বিয়া পাতি দিলেহেঁতেন? নিদিয়ে। চাকৰিত জইন কৰাৰ দিনাই বিয়া হ'বলৈ দিয়াটো এটা অদ্ভুত আশাৰ বাহিৰে অইন একো হ'ব নোৱাৰে। অথচ আমি আজি বিয়া নোহোৱা হ'লে আমি হয়তো কাইলৈ বহুত দূৰলৈ গুচি যাব লগা হ'লহেঁতেন।
যৰ পৰা আমি আৰু কেতিয়াও উভতি নাহিলোহেঁতেন। মোক হেৰুওৱাৰ দুখ তুমি সহ্য কৰিব পাৰিলাহেঁতেন, পাৰিলাহেঁতেন নে? চ' মই ভাবোঁ আমি একো ভুল কৰা নাই, কাৰণ কিবা এটা পাবলৈ কিবা এটাতো হেৰুৱাব লাগিবই। তোমাৰ পাপাই চাগে আমাক কেতিয়াও ক্ষমা নকৰিব বৰষা। ক'ব নোৱাৰোঁ। এতিয়া এইবোৰ কথা ভাবি থকাতকৈ কাইলৈ তুমি অফিচত জইন কৰিব লাগিব, সেইটোহে ইম্পৰ্টেণ্ট কথা। মই মোৰ সংসাৰখন নিজৰ মতে সজাই ল'ব খুজিছো দেৱু, তুমি মোক সহায় কৰিবানে? নিশ্চয় কৰিম বৰষা। প্ৰতিজন মানুহৰ সহানুভূতি থকা চকু, বিজয়ৰ খং আৰু ঘৃণা ভৰা চকু দুটা মোক অকণো সময় শান্তিত থাকিবলৈ দিয়া নাই, আৰু কেতিয়াবা যে সেই শান্তি ঘূৰি আহিব তাৰো আশা নাই। ৰচোন, ক'ত যাৱ তই? সুভাষ দাদাৰ ঘৰলৈ। আনন্দ দত্তই দেউতাক পুলিচত দিলে নহয়, আজি ৰাতিপুৱাই পুলিচে দেউতাক লৈ গ'ল। কি? সুভাষ দাই পুলিচৰ ডাঙৰ চাকৰি কৰে যে, সেইকাৰণে দেউতাক পুলিচৰ ওচৰৰ পৰা উলিয়াই আনিবলৈ কওঁ গ'ল। আনন্দ দত্তই দেউতাক কিয় পুলিচত দিলে? দেৱুক লুকুৱাই থৈছে বুলি ভাবিছে আকৌ। মই যাওঁ বুলি চা, সুভাষৰ লগত মই কথা পাতিম, থানালৈকেও যাম। তই এতিয়া যাব নালাগে, তই ঘৰলৈ যা। তই একো চিন্তা কৰিব নালাগে, তই এতিয়া ঘৰলৈ যা, মই যি কৰিব লাগে মই কৰিম। যাচোন। যা। তুমি ওপৰতে পেক পেকাই নাথাকিবা। ল'ৰা জন্ম দিলেহে গম পালেহেঁতেন ল'ৰাক কেনেকৈ ডাঙৰ দীঘল কৰিব পাৰি। লোকৰ ল'ৰা, ওপৰতে বাপেক হৈছে, ল'ৰাৰ কি মূল বুজিব, তাৰ আছে কি? এতিয়া বেমাৰৰ ভাও ধৰি ভিতৰত সোমাই আছে, বস। যি গৈছে মোৰহে গৈছেতো। ভাবিছা নেকি মানুহে অজয়ৰ পুতেকে ছোৱালী পলুৱাই নিছে বুলি ৰজাল বৌজাল কৰিছে? নাই কৰা, মোৰ ৰতনা ৰতিছে মোৰ। এতিয়া কোনদিনা আনন্দ দত্তই আহি মোক তেতু চেপা ধৰেহি, তাৰ ঠিক নাই। দেৰি নকৰিবা দেই। দেৰি নকৰিবা মানে মই কি ক'ৰবাত আড্ডা মাৰি থাকোঁ নেকি? নহয়ও, মই কৈছোঁ অফিচ ছুটিৰ পিছত চিধা চিধি ঘৰলৈ গুচি আহিবা। অফ বৰষা, মই এটা চৰকাৰী অফিচত চাকৰি কৰোঁ। অফিচ আৰম্ভ হোৱা আৰু বন্ধ হোৱাৰ এটা নিৰ্দিষ্ট সময় থাকে। কিন্তু মোৰ যে দেৰি হ'লে চিন্তা হয়। কিয়? তোমাৰ পাপাই মোক ধৰি নি মাৰি পেলাব বুলি। ক'ৰবালৈ ওলাই যাওঁতে ইমান বেয়া কথাবোৰ কিয় কৈছা? মোৰ সঁচাকৈ পাপালৈ ভয় লাগে। মইতো আমাক পুলিচত দি ধৰাই নিব বুলিহে ভাবি আছিলো। লাভ যে নাই, বুজি পালে। নিজৰ ইচ্ছাত বিয়া হোৱা মানুহ দুজনক পুলিচত দি কি লাভ? তাতে আমি মেচিয়ৰ। সেইকাৰণেইতো মোৰ বহুত ভয় লাগি থাকে। পাপা এৰি দিয়া মানুহ নহয়। পাপাই যে কিবা এটা নকৰাকৈ থাকিব সেইটো মোৰ বিশ্বাস নহয়। কৰিলে কৰিব আৰু, সেইবুলিতো আৰু ঘৰতে সোমাই থাকিব নোৱাৰি। মই ঘৰত সোমাই থাকিবলৈ কোৱা নাই, অকণমান ছেফ হৈ থাকিবলৈ কৈছোঁ। অ'কে ডাৰ্লিং, এতিয়া মোৰ দেৰি হৈছে নহয়, চ' মই অফিচ যাওঁ। হা, বাই বাই। বাই বাই। বহকচোন অকণমান। এই হস্পিটেলবোৰ যিমানেই হৈছে বেমাৰীৰ সংখ্যাও সিমানেই বাঢ়িছে। যিদিনাই যাওঁ মস্ত দীঘল এটা লাইন। তোমাৰ চাগে মোৰ লগত হস্পিটেললৈ গৈ গৈ আমনি লাগিছে। কিনো কথাবোৰ কয়, মোৰ আকৌ কিয় আমনি লাগিব? সিদিনালৈকে সুস্থ সবল মানুহ এটা আজি এইটো অৱস্থাত দেখি মোৰ কিমান কষ্ট হৈছে মইহে বুজি পাইছোঁ। আপুনি যদি অকণমান মনটো বান্ধিব পাৰিলেহেঁতেন চব ঠিক হৈ গ'লহেঁতেন।
বুঝাও, ময়ো মোর মনটুক বুঝাবলে চেষ্টা করো, কিন্তু কি করিবা, ঘুরে ঘুরে একেখিনি কথাই মনলে আহি থাকে। মই সাগে ভাগ্যর লগত যুঁজিবলে চেষ্টা করছিল, ঈশ্বরে আমাক লড়া সন্তান এটা নিদিলে, আর ঈশ্বরের লগত যুঁজি মোর মনের ইচ্ছা পূরণ করবলে চেষ্টা করছিল, আর সেই কারণে ঈশ্বরের লগত যুঁজি কোনোবাই যেন জিকিব পারে। নহয় নহয়, সেইবোৰ একো নহয়, আপুনি অকণমান কথাটো বুজিবলৈ চেষ্টা কৰকচোন, তেতিয়া চাব সব ঠিক হৈ যাব। সব ঠিক হৈ যাব, প্ৰতিজন মানুহৰ সহানুভূতি থকা চকু, বিজয়ৰ খং আৰু ঘৃণা ভৰা চকু দুটা মোক অকণো সময় শান্তিত থাকিবলৈ দিয়া নাই, আৰু কেতিয়াবা যে সেই শান্তি ঘূৰি আহিব তাৰো আশা নাই। সি চাগে আৰু নাহিব, মানুহটো নাহিলেও কেতিয়াবা যদি ফোন এটাকে কৰিলেহেঁতেন, কিন্তু হেৰি নহয় আশা, দেৱু ক'ত থাকে মই দেখোন নাজানোৱে। ডিব্ৰুগড়ত তাৰ অফিচটো বোলে চবেই চিনি পায়। অঁ, যোৱা দিনা সি মোক কৈছে নহয়, সি নাহিলে দেউতাৰ বেমাৰ ভাল নহ'ব, সি চাগে দেউতাৰ গা বেয়া বুলি গমেই পোৱা নাই। যাবনে আপুনি? মই আপোনাক এটা কথা কম বুলি ভাবিছিলো। কচোন। আপুনি এবাৰ দেৱুৰ ওচৰলৈ যাব পাৰিব? কিয়? তাক এটা কথা ক'ব লাগিছিল। কি কথা? তাক এবাৰ ঘৰলৈ আহিব ক'ব লাগিছিল। ফোন কৰি ক'বলৈও তাৰ নম্বৰটো নাই নহয় আমাৰ ওচৰত, নম্বৰটো সলনি হৈছে হবলা। কিন্তু হেৰি নহয় আশা, দেৱু ক'ত থাকে মই দেখোন নাজানোৱে। ডিব্ৰুগড়ত তাৰ অফিচটো বোলে চবেই চিনি পায়। অঁ, যোৱা দিনা সি মোক কৈছে নহয়, সি নাহিলে দেউতাৰ বেমাৰ ভাল নহ'ব, সি চাগে দেউতাৰ গা বেয়া বুলি গমেই পোৱা নাই। যাবনে আপুনি? হ'ব দে, মই বাৰু কথাটো ভাবি চাম। কেতিয়া যাব? কেতিয়া যাম মানে দুই এদিনতে যাম আৰু। অঁ, তাক কিন্তু সোনকালে আহিবলৈ ক'ব। নহয় নহয় নহয়, আপুনি তাক আপোনাৰ লগতে লৈ আহিব। হ'ব দে। কবিতা, ও কবিতা, হ্যালো, টিভু পিতা পুত্ৰ পাওঁ।
পাওয়ার্ড বাই নবরত্ন আই কুলটাল কুলিঙ্কা ডাবল ব্লাস্ট সহযোগ করিলে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কোয়েলবিদা হিমালয়া নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামর এক্সপার্ট কুরকুরে খুল যায় তো ফ্যামিলি বন যায় আর ইনো।